নুমলীগড় শোধনাগাৰ উদ্যোগত 17 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা তৈল প্ৰতিষ্ঠানসমূহৰ ৰাজ্যৰ আন্তঃগোট কেৰম প্ৰতিযোগিতাৰ আজি NRL নগৰ অঞ্চলত সফলতাৰে অন্ত পৰে। সামৰণি অনুষ্ঠান তথা বঁটা বিতৰণী অনুষ্ঠানত বিৰোধী দলৰ উপদলপতি তথা অসম কেৰম এছ'চিয়েশ্যনৰ সভাপতি ৰকিবুল হুছেইনে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে কেৰম প্ৰতিযোগিতাত নুমলীগড় শোধনাগাৰ অইল ইণ্ডিয়া লিমিটেড, YCL, HACL, MRPLৰ মুঠ 45 গৰাকী ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈয়ে অংশগ্ৰহণ কৰে। নগৰত এই প্ৰতিযোগিতাৰ আয়োজন কৰা হয়। শোধনাগাৰ উদ্যোগত 17 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হৈছে তৈল প্ৰতিষ্ঠানসমূহৰ মাজৰ আন্তঃগোট কেৰম প্ৰতিযোগিতা। আজি NRL নগৰ অঞ্চলত সফলতাৰে সামৰণি পৰে এই প্ৰতিযোগিতাৰ। সামৰণি অনুষ্ঠানত তথা বঁটা বিতৰণী অনুষ্ঠানত উপস্থিত থাকে বিৰোধী দলৰ উপদলপতি তথা অসম কেৰম এছ'চিয়েশ্যনৰ সভাপতি ৰকিবুল হুছেইন। পেট্ৰলিয়াম স্পৰ্টচ প্ৰমোশ্যন বৰ্ডৰ কেৰম টুৰ্ণামেণ্ট অনুষ্ঠিত কৰিছে ইণ্টাৰ ইউনিট, আৰু ইয়াত ইণ্টাৰনেশ্যনেল কেৰম খেলুৱৈসকলো ইয়াত খেলা এটা অনুষ্ঠিত হৈছে। মই কেৰমৰ লগত জড়িত সৰুকালৰে পৰা মই খেলুৱৈ হিচাপে 1976ত অসমক ৰিপ্ৰেজেণ্ট কৰি দাদৰ বম্বেলৈ গৈছিলোঁ। তাৰপিছত অৰ্গেনাইজাৰ হিচাপে মই অসম কেৰম সংস্থাৰ সভাপতি, মই এতিয়া ইলেক্টেড অল ইণ্ডিয়া কেৰম ফেডাৰেশ্যনৰ সভাপতি আৰু ইণ্টাৰনেশ্যনেল কেৰম ফেডাৰেশ্যনৰ এক্সিকিউটিভ প্ৰেচিডেণ্ট। মই এজন অৰ্গেনাইজাৰ হিচাপে মই নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ মোক আজি মাতি আনিছে পল্লৱী ডেকা আৰু তেওঁলোকৰ সহযোগীসকলে, যিসকলে এইখন অৰ্গেনাইজ কৰিছে। মই এজন কেৰমৰ অৰ্গেনাইজাৰ হিচাপে ধন্যবাদ দিছোঁ, কাৰণ এনেধৰণৰ এটা এটমস্ফিয়াৰত যিসকলে খেলটো দেখিছে সেইসকলে নতুনকৈ খেলুৱৈ জন্ম হোৱাত যথেষ্ট সুবিধা হ'ব। ইয়াত যিসকল নুমলীগড়ৰ ৰিফাইনেৰী লিমিটেডৰ বিষয়া কৰ্মচাৰী আছে সেইসকল ল'ৰা ছোৱালীসকলেও ইয়াত এইকেইদিন উপভোগ কৰিলে। আজি শিৱৰাত্ৰিৰ দিনা মই সকলোকে শিৱৰাত্ৰিৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু এই আমাৰ ইয়াত বিভিন্ন ইণ্টাৰনেশ্যনেল খেলুৱৈসকলৰ পৰিভ্ৰমণ ঘটিছে। বহুতে নাজানে যে কেৰম খেলিও জীৱনটো সংস্থাপন হয়। আজি আপোনালোকে এইসকলক দেখিছে কেৰম খেলিছে, কেৰম খেলি আজি আমাৰ পেট্ৰলিয়াম স্পৰ্টচ প্ৰমোশ্যন বৰ্ডৰ তেওঁলোকে খেলুৱৈ হিচাপে আহিছে, অৰ্থাৎ তেওঁলোকে এটা এটা চাকৰি পাইছে। আজি কেৰম খেলি আপোনাৰ বেংকত চাকৰি পায়। সেয়েহে মই কৈছোঁ যে এনেধৰণৰ খেলৰ লগত দুখীয়া মানুহৰ সম্বন্ধ থাকে। কিছুমান খেল আছে যিবিলাক খেল ধনী মানুহৰ খেল। এতিয়া ক্ৰিকেটৰ এখন বেট কিনিবৰ কাৰণে বহুত দুখীয়া ল'ৰাই নোৱাৰে, কিন্তু কেৰমৰ লগত সৰু সৰু দুখীয়াল খেলুৱৈসকলো জড়িত হৈ থাকে। মই ধন্যবাদ জনাম বিশেষকৈ নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ পৰিয়ালবৰ্গক যে আপোনালোকে PSPBৰ 27তম কেৰম খেল ইয়াত অনুষ্ঠিত কৰিছে। আৰু আমাৰ অসমৰ বিষয়েও আমাৰ এতিয়া তামিলনাডুৰ পৰা আহিছে, চণ্ডীগড়ৰ পৰা আহিছে বিভিন্ন খেলুৱৈসকলক লগত এটা মিলন হৈছে। আজিৰ তাৰিখত এই ধৰণৰ এটা মিলনৰ বহুত প্ৰয়োজন, কাৰণ এই ধৰণৰ মিলনে বন্ধুত্বভাৱ বঢ়ায় আৰু বন্ধুত্বভাৱ বাঢ়িলেই সমাজত সমন্বয়টো আৰু সুদৃঢ় হয়। গতিকে মই এই 27তম PSPBৰ ইণ্টাৰ ইউনিট কেৰমৰ বিশেষকৈ অৰ্গেনাইজ কৰা ৰিফাইনেৰী নুমলীগড়ৰ অৰ্গেনাইজাৰসকলক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আৰু তেওঁলোকে ইয়াৰেই নহয়, লগতে তেওঁলোকে চিন্তা কৰি অসম ভিত্তিকো যদি বাচক বনীয়া খেলুৱৈসকলক লৈ আনি খেল পাতে তেতিয়াহ'লে নিশ্চয়কৈ সুবিধা হ'ব। আমাৰ ইয়াত শৰ্মিলা বৰাৰ নেতৃত্বত এটা আমাৰ অসম কেৰমৰ পৰা আমি টেকনিকেল ছাপৰ্টটো ইয়াত দিছিলোঁ, আৰু সেই টেকনিকেল ছাপৰ্টৰ যোগেদি আজি আমাৰ বিভিন্নজনে ইয়াত খেলটো ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ নেশ্যনেল পৰ্যায়ৰ খেলুৱৈ সুবিধা পাইছে। মই যিসকলে এই খেলৰ লগত জড়িত একেবাৰে চকীখন আনাৰ পৰা আৰম্ভ কৰি একে ওপৰলৈকে ইয়াত ইনডাইৰেক্ট ডাইৰেক্ট যিসকল জড়িত সকলোকে মই কেৰমৰ এজন অৰ্গেনাইজাৰ হিচাপে ধন্যবাদ আৰু কৃতজ্ঞতা। আৰু বিশেষকৈ দেখা গৈছে যে বিগত সময়তে আমি দেখিছোঁ অকল কেৰম বুলিয়ে নহয়, নুমলীগড় ৰিফাইনেৰীৰ প্ৰতিটো ক্ষেত্ৰতে, বিশেষকৈ খেলৰ ক্ষেত্ৰত তেওঁলোকে মাৰাথন কৰে, টেনিছ টুৰ্ণামেণ্ট পাতে, গতিকে সেই ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি গৈছে। গতিকে এই ক্ষেত্ৰত আৰু তেনেকুৱা ধৰণৰ কিবা কৰণীয় তেওঁলোকে? মই এইটো ধন্যবাদ জনাওঁ। মই যেতিয়া প্ৰথম ফোনটো মই মেছেজ দেখাৰ পৰা পাওঁ সেইদিনা মই ভাবিছিলোঁ যে সঁচাকৈ তেওঁলোকে কেৰম খেলটোক বহুতে উপলুগা কৰে, কিন্তু তেওঁলোকে সুন্দৰ এটা এটমস্ফিয়াৰত আহি আজি আমাৰ এই শিৱৰাত্ৰিৰ দিনা আমাৰ বিভিন্ন ৰাজ্যৰ ছোৱালীসকল ইয়াত আহিছে, একেলগে পূজা
তেওঁলোকে ফূৰ্তি কৰিব, আনন্দ কৰিব, পূজা পাতিব আৰু লগতে খেল খেলিব। গতিকে এই ধৰণৰ এটমস্ফিয়াৰ এটা আজি আমি নুমলীগড় ৰিফাইনেৰীয়ে কৰাৰ কাৰণে আমি এনে তেওঁলোকক ভাবিছিলোঁ যে তেওঁলোকে এনেধৰণৰ এটা এটমস্ফিয়াৰ কৰক, তেওঁলোকে কৰক।